জলসম্পদ বিভাগে কৰিব নোৱাৰা কাম কৰি দেখুৱালে দক্ষিণ শালমাৰাৰ নিচিনপুৰৰ ৰাইজে। দীৰ্ঘদিনৰ পৰাই ব্ৰহ্মপুত্ৰৰ প্ৰবল গৰাখহনীয়াৰ বাবে হাজাৰ হাজাৰ ৰাইজে গৃহহীন হোৱাৰ লগতে কৃষিভূমি ব্ৰহ্মপুত্ৰৰ বুকুত যা গৈছে। দীৰ্ঘদিন ধৰি বিভিন্ন দল সংগঠনৰ লগতে স্থানীয় ৰাইজে দক্ষিণ শালমাৰাৰ নিচিনপুৰৰ ৰাইজে চৰকাৰ তথা জনপ্ৰতিনিধিক দাবী জনাই আহিছে, কিন্তু কোনো ধৰণৰ সঁহাৰি নোপোৱাত উপায়ন্তৰ হৈ নিজৰ গাঁতিত ধনেৰে ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াৰ স্থায়ী প্ৰতিৰোধৰ কাম আৰম্ভ কৰিছে। উল্লেখযোগ্য যে যোৱা ৫ জানুৱাৰীৰ পৰা ৰাইজৰ দান বৰঙণিৰ ধনেৰে দ্ৰুত গতি চলি আছে ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াৰ স্থায়ী প্ৰতিৰোধৰ কাম। ধুবুৰী জিলাৰ দক্ষিণ পাৰৰ জামাদাৰহাট উন্নয়ন খণ্ডৰ অন্তৰ্গত নিচিনপুৰত ৰাইজৰ দান বৰঙণিৰে ৰিভাৰ বেংক প্ৰটেকশ্যন বান্ধ কমিটিৰ সহযোগত ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া স্থায়ী প্ৰতিৰোধ কৰাৰ কাম অব্যাহত আছে। প্ৰতিদিনে দুটাকৈ জেচিবি আৰু 12খন ট্ৰেক্টৰেৰে দ্ৰুত গতি চলি আছে গৰাখহনীয়া প্ৰতিৰোধৰ কাম। অনুমানিক ৩ কোটি টকা বাজেটেৰে ব্ৰহ্মপুত্ৰ গৰাখহনীয়াৰ বান্ধ নিৰ্মাণ কৰাৰ আশাৰে আৰম্ভ কৰিছে স্থায়ী প্ৰতিৰোধৰ কাম। প্ৰথমে মই আপোনালোকৰ জৰিয়তে গোটেই অসমবাসীক আমি অনুৰোধ জনাইছোঁ যে ইমান এটা ডাঙৰ এটা পদক্ষেপ হাতত লৈছে ব্ৰহ্মপুত্ৰ গৰাখহনীয়া স্থায়ী প্ৰতিৰোধৰ কাৰণে আমাৰ ৰাইজৰ এই অঞ্চলৰ ৰাইজে। বিশেষকৈ আমি এটা কথা ক'ব বিচাৰিছোঁ যে নিচিনপুৰৰ যিটো ৰাইজ, বিশেষকৈ আমাৰ এই সন্মানীয় খুৰা যে আছে, এই খুৰা এখেতৰ মাটি আৰু বহুতৰে মাটি গৈছে আৰু সকলোকে মই মানে অন্তৰৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এই মাটিখিনি বিনা পইচাত যে দান কৰিছে আৰু সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই পদক্ষেপটো হাতত তোলাৰ কাৰণে আমাৰ হাজাৰ হাজাৰ লক্ষ লক্ষ মানুহৰ আমাৰ এই 5টা পঞ্চায়তৰ আৰু ভৱিষ্যত প্ৰজন্মৰ কাৰণে এটা ইতিহাস সৃষ্টি হ'ব যে আমি ৰাইজে কিয় আজি কৰিব বিচাৰিছোঁ আৰু সকলো ৰাইজে ইমান ঠাণ্ডাৰ মাজত কিয় ওলাই আহিছে বিনা হাতত। সেই ওলাই আহিছে এটাই কাৰণ যে মা দেউতাই যেনেকুৱা ল'ৰা ছোৱালীক লালন পালন কৰি ডাঙৰ দীঘল, ঠিক তেনেকুৱা প্ৰতিটো দেশপ্ৰেমিক প্ৰতিটো মানুহৰ দায়িত্ব, সচেতন ব্যক্তিৰ দায়িত্ব যে নেক্সট প্ৰজন্মৰ কাৰণে কিবা ভাল কাম কৰি থৈ যাবলৈ। এইটোৱেই সেইকাৰণে মই আহ্বান কৰোঁ সকলো ৰাইজক, আপোনালোকে আমাৰ QR কোড আৰু AC নাম্বাৰ দিয়া আছে, সকলোৱে সহযোগিতা কৰক আৰু নেক্সট প্ৰজন্মৰ কাৰণে ভাল কাম কৰি থৈ যাওক। এইখিনি কৈ মই মোৰ চমু